জগত তুমি তুমি জানা হেজারে মাজতে মই তোমাকে বাসিম সবা বাই বাই গুড নাইট এভার লেটস টু সি ইউ ছোৱালীবোৰে যে হিল পিন্ধে না কেনেকুৱা হোমে চাই চাওঁ এজনী ছোৱালী মানুহ হৈ মোক মাৰি আছে ফ্ৰম আছে আমাৰ গাড়ী চুৰ কৰি আছে এজনী ছোৱালী দাদা এজনক আমি অনলাইন পইচা দি পিনে আমি কেছ লৈ আছোঁ ইফালে চাব পাৰিব মানে জেলখানা ঠিক আছে হাই বুলি কৈ দে হাই তাৰ বহুত ইমোশ্যনেল লাগিল দেই ভাই হেল' গাইজ কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৰে ভাল মই জাহিদ আৰু আপোনালোকে চাই আছে ফ্ৰম আসাম ব্লগ চ' গাইজ আপোনালোকে ইমানে কমেণ্টছ কৰিছে যে জাহিদ ভাই তুমি এছামিছত ব্লগ বনোৱা চ' গাইজ ফাইনেলি হিন্দী ব্লগৰ পৰা কনভাৰ্ট কৰি এছামিছত বনাবলৈ সম্পূৰ্ণৰূপে মানে একদম আগবাঢ়িছোঁ চ' আপোনালোকে জাষ্ট ছাপৰ্ট কৰক আৰু মানে এতিয়াৰ পৰা মানে হিন্দী ব্লগ নাপায় আৰু আজি আমি আছোঁ আস্থা পাৰ্কত অভাইপুৰী আস্থা পাৰ্কত ঘূৰিব আহিছোঁ গাইজ মানে মোৰ পিছফালে এজনী ছোৱালী মই নাজানো কোন হয় সঁচা কথা মই নাজানো ই অকস্মান মই পিছফালে ঘূৰি চাওঁ এই এইটো কি এইফালে এইফালে জানা নাজানো কোন কোন ল'ৰা ছোৱালী চালে অকণ বেলেগ বেলেগ লাগে ন গাইজ মই সঁচা কথা মই নাজানো ছোৱালীজনী কোন হয় কোন হয় কি নাম তোমাৰ কি নাম ষ্টেণ্ড আপ ষ্টেণ্ড আপ ষ্টেণ্ড আপ গাইজ এনেকৈ এনেকৈ কৈছে অসন্মানী কৰা যে কয় গাইজ একচুৱেলি মই পৰিচয় দিছোঁ ইয়াৰ নাম হৈছে মামণি ইয়াছমিন আৰু মোৰ একদম ক্লজ ফ্ৰেণ্ড হয় বেষ্ট আপোনালোকে হয়তো ভাবিছে যে জাহিদে মানে ছোৱালীলৈ অকলে গৈছে ভুল ধাৰণা গাইজ ইয়াতে চাওক চাকলিম দা এইফালে আছে ভাগিন পৰি যাবি পৰি যাবি আৰু এইফালে আছে এইটো কোন হয় বা হেল্ল' হেল্ল' চ' গাইজ আপোনালোকক এটা বস্তু দেখুৱাই আছোঁ বাৰু এইফালে আপোনালোকক দেখুৱাই আছোঁ এটা মানে জেলখানা যে কয় জেলখানা যে কোনোবাই যদি ক্ৰাইম কৰে ইয়াতে মানে জেলখানাটো আপোনালোকক অকণমান দেখুৱাই দিছোঁ এইটো বাউণ্ডাৰী চাইছে নহয় মানে এইফালে গেটৰ সেইফালে মই দেখুৱাই আছোঁ জেলখানা আজি মানে মানে নিজে চালোঁ আৰু এইটো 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 ৱাল যে চাব পাৰিছে নহয় ৱাল এই ৱালৰ এইফালে আছে জেলখানা যদি কোনোবাই বেয়া কাম কৰে ক্ৰাইম কৰে দেন তাতে জেল খাটিব লগা হয় আৰু এতিয়া আমি ব'টিং কৰিম ঠিক আছে বৰ্তমান উঠি পিনে অকণমান ঘূৰা ফুৰা কৰিম আৰু আৰু আজিৰ পৰাতো গাইজ মানে আপোনালোকে পাব আৰু ভাল ভাল ব্লগ পাব এছামিছত এতিয়াৰ পৰা আৰু হিন্দী বেয়াও লাগি আছে বহুত দিন মানে হিন্দী ব্লগ বনাইছিলোঁ চাইড দে চাইড দে হাই মুৰ্গী কি ক'বা কোৱাচোন এক মিনিট এক মিনিট মোৰ ডাইলগটো মাৰি দিছোঁ একবাৰ হেল্ল' গাইজ কি খবৰ আপোনালোক একবাৰ কোৱাচোন একবাৰ একবাৰ ঐ এনেকৈ ইগনোৰ কৰিলি এনেকৈ ইগনোৰ কৰিলি গাইজ এনেকুৱা আৰু ছোৱালীৰ লগত আহিলে বাৰু এনেকৈ আৰু আচ্ছা ভাই ইয়াতে কিমানজন উঠিব পাৰিব চাৰিজন আমি কেইজন আছোঁ পাঁচজন আছোঁ পাঁচজন উঠিব নোৱাৰে ন তেতিয়াহ'লে আমি গাইজ ক'ত উঠিম চাৰিজন বুলি উঠিব লাগে আমি ক'ত উঠিম ভাই আমি দুজন ক'ত উঠিম আপোনালোকৰ এজন থাকিব দুজন নাথাকেতো হা এজন থাকিব এজন নেক্সট টাইম ইয়াৰ পৰা উঠি যাব ঠিক আছে গাইজ মানে এটা বটত মানে চাৰিজনহে উঠিব পাৰে পাঁচজন এলাউড নাই যিহেতু যদি তলত যায় লাহে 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 ইহ ইহ পুৰা জাহাজত উঠিম চক গাইজ এতিয়া আমি জাহাজত উঠিম গাইজ এইটো ছেফটি পিন্ধি ল'ব লাগিব এইটো ছেফটি একদম মেইনলি কাৰণ আমি সাঁতোৰ নাপাওঁ ন সাঁতোৰ নাজানো এইটো এইটো ঐ মোবাইল এটা ধৰচোন মোবাইল এটা ধৰ অলপমান ভালকৈ ধৰ চক গাইজ এনেকৈ পিন্ধি ল'ব লাগে এইটো ছেফটি এনেকুৱা লাগিছে আমি এতিয়া মহাসাগৰত পাৰ হ'ম ন এতিয়া আমি যাম আমেরিকাত যাম আমেরিকাত গাইজ এয়া চাওক আমি কেনেকৈ কৰি আছোঁ আৰু এতিয়াৰ পৰা মানে পাব আৰু আপোনালোকে একদম মানে কি ক'ম ধামাকা ধামাকা ব্লগ পাব আমাৰ ফ্ৰম আসামত ইমান দিন মানে হিন্দীত ব্লগ বনাইছিলোঁ লাহে লাহে বেছি স্পীড হৈ গৈছিল চ' গাইজ ইফালে চাব পাৰিছে চাকলিম দা কিমান স্পীডত মানে চলাই আছে মানে আমাক আমেৰিকা পাবই লাগিব নহয় নাই মানে আজি ৰাতিৰ ভিতৰতে আমেৰিকা পাব লাগিব আৰু ইফালে আছে আমাৰ মানে ড্ৰাইভাৰ ইয়াৰ চক ড্ৰাইভাৰে এনেকৈ হেণ্ডেল কৰি আছে মানে কেনেকৈ মানে ঘূৰাব লাগে কেনেকুৱা লাগিছে মানে কিমান বছৰৰ এক্সপিৰিয়েঞ্চ
10 বছর ধরে নাও চলাই নাও চলাই মানে 10 বছৰ এক্সপেৰিয়েন্স বেছি স্পিড নুমি যা নুমি যা মৰি যাম কমক বিয়া পাতি দিব লাগে নহলে মৰি যাম ক ক ক ইমাৰজেন্সি আরে ভাই বিয়া পাতি দি নহলে মৰি যাম সব গাইছে বলা আছে আমাৰ মানে হিরোইন সব গাইস মানে সময়টো কিমান দিছে বান্দি সময় সময় নাই ভাই পুরা রাতি তো ঘুরি থাকে এতে এতে মোবাইলটো নলবে হ্যাঁ স্কিপ নয় ভাই আমি আমেরিকা যাব লাগিব আমেরিকা পাব লাগিব হ্যান্ডেলটো সকে সেইটো আছে আমাৰ আজি মেইন মজা ও আজি আমাৰ ভাগিনক কৈ আছো এই বলে ভাগিনক কলে কলে সো ঠিক আছে তুমি অকণ ওয়েট কৰা আমি গৈ পিনে তোমাক উঠাই লম আৰু এটা ঠিক আছে এটা অকণ বাহিৰৰ দৃশ্য দেখাই আছো এটো হ'ব ৰেকৰ্ড হ'ব কিন্তু মাছ পানীৰ মাজত সিগৰেট খোৱা এবলে ক কি ভা কি কম মই ক কেনে ক লাগিছে আহি বহুত বেয়া বহুত বেয়া লাগিছে গয়ফ্ৰেণ্ডৰ লগত আহিলে ভাল লাগিলে হয়নে মানে সকলোতকৈ ডাঙৰ কথা হ'ল কি মানে আমি এতিয়া পাৰ্ক কৰিব নোৱাৰোঁ ঠিক আছে এইটো পাৰ্কিং হয় মানে আমি পাৰ্কিঙত লৈ যাব নোৱাৰোঁ এতিয়া কি কৰিম মানে আমাৰ ড্ৰাইভাৰৰ ষ্টাৰিং মানে এৰি দিছে বোলে ভাগিনো মানে ভয় খাই গৈছে কাৰণ যিহেতু আমি এতিয়া মানে আমেৰিকা পামে আৰু আমেৰিকা মানে এই ৰ চিধাকে এই ষ্টাৰিং ঘূৰাই থাকাৰে এইফালে ঘূৰা দাদা দুজনে হাই বুলি কৈ হয় বহুত ইমোশ্যনেল লাগিল দেই ভাই এটা কেমেৰা মাৰ ভাই এটা মাৰ এয়া গাইজ চাব পাৰিছে দুইজনে পুৰা কেমেৰা মাৰি আছে ফটোটো চেণ্ড কৰিবা হা ইনষ্টাগ্ৰামত ফ্ৰম আসাম ওৱান এইটো এইটো ভাগিনক উঠাই লম অকণ আমাৰ বোটিং কৰা হৈ গ'ল একো নাই ভাই জাষ্ট পইচা খৰচ কৰা বাছ একো লাভ নাই বোটিং কৰিলোঁ আৰু এতিয়া আমি বাহিৰত যাম বাহিৰত যোৱাৰ আগতে আপোনালোকক অকণমান দেখুৱাই আছোঁ যে যদি আপোনালোকে আস্থা পাৰ্কত আহিব বিচাৰে তেনে এনেকুৱা ভিউজ চাব পাৰিব চাৰিওফালে চাব পাৰিছে সুন্দৰ ভিউজ গাইজ এতিয়া মানে আমি বাহিৰত ওলালোঁ এইটো হৈছে মেইন গেট ইয়াতে টিকেট কাটিব লাগে মাত্ৰ 30 টকাকৈ লয় আৰু এইটো আমাৰ গাড়ী ফ্ৰম আসাম কাৰ তাতে পাৰ্কিং কৰিছোঁ আৰু ইয়াতে আমি ওলালোঁ ফাইনেলি আৰু সকলোতকৈ ডাঙৰ কথাটো হ'ল কি আপোনালোকে ইফালে চাব পাৰিব মানে জেলখানা ঠিক আছে য'ত নেকি আপোনালোকে যদি ক্ৰাইম কৰে দেন এইটো হৈছে জেলখানা মই দেখুৱাই আছোঁ হা জুম কৰি দেখুৱাই আছোঁ এইটো চাওক জেলখানাৰ যিটো মানে ৱাল দেৱাল বুলি কোৱা হয় এইটো চাওক কিমান ডাঙৰ গাইজ মানে অসম্ভৱ গাইজ দেখুৱাই আছে মানে একেবাৰে ওচৰৰে যাম এতিয়া আমি ইয়াতে চাব পাৰিছে বহুত কেইজনে একলগ হৈছে মানে কি জানেনে আমাৰ লগত কেচ পইচা নাই আৰু ইয়াতে অনলাইন পে'মেণ্ট কৰা নহয় মানে কেচ পইচা আনিব লাগে তো আমাৰ লগত কেচ পইচা নাছিলে চ' অনলাইন কৰিব নোৱাৰে বাৰু ইয়াতে অকল কেচ পইচাহে চক মানে তেওঁলোকে লয় চ' বহুত ডাঙৰ প্ৰব্লেমত তেতিয়া মানে দাদা এজনক আমি অনলাইন পইচা দি পিনে আমি কেচ লৈ আছোঁ চ' যদি আপোনালোকে আস্থা পাৰ্কত আহে দেন কেচ পইচা লৈ আহিব মানে বান্দিল লৈ আহিব আমি ইফালে গৈ পিনে অকণমান ধেমালি কৰিলোঁ আৰু মেইন প্ৰব্লেমটো এতিয়া মামা ক'ব আস্থা পাৰ্কত কোনোবাই আহিলে কেচ পইচা লৈ আহিব যিহেতু ইয়াতে কোনো সিস্টেম নাই ফোন পে সিস্টেম মানে আপোনাক ভাল লাগিছে বেয়া লাগিছে মানে অনলাইন পেমেন্ট যে কৰিব নোৱাৰে ভাল লাগিছে বাট অলপ অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে তাৰ কাৰণে আমি মানে আস্থা পাৰ্কৰ মালিকজনক অকণমান ৰিকুৱেষ্ট কৰিছোঁ আপুনি যাতে অতি সোনকালে এইটো অনলাইন পেমেণ্টৰ চিষ্টেমটো কৰি দিয়ে গাইছ এতিয়া আমি ঘৰত যাম আৰু ইয়াৰ হৈছে আমাৰ গাড়ী আৰু এতিয়া গাড়ী লৈ পিনে অভাইপুৰীৰ পৰা চিধা আমি ঘৰত যাম চ' বহুত ভাল লাগিল আৰু এতিয়া সময় হৈছে 5:03 আৰু এতিয়া আমি ঘৰত যাবলৈ ল'ম চ' ঠিক আছে বাৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিল আপোনালোকে কমেণ্ট কৰক আৰু অতি সোনকালে ইয়াৰ আৰু মোৰ মাজত কি ৰিলেশ্যন কৈ দিম বাৰু বাকী একো বেয়াকৈ কমেণ্ট কৰিব নালাগে এজ এ আমি ক্ল'জ ফ্ৰেণ্ড আৰু লগ কৰা আছে লগ কৰা আছে পাগল নেকি গাইজ আপোনালোকে চাব পাৰিছে ফ্ৰম আসামৰ গাড়ী চুৰ কৰি আছে এজনী ছোৱালী এজনী ছোৱালী মোৰ গাড়ী চুৰ কৰিবলৈ মানে চেষ্টা কৰিছে আপ্ৰেণ চেষ্টা কৰিছে আৰু গাইজ এচাওক মোক মাৰি আছে আপোনালোকে নিজে কমেণ্ট কৰক কেনেকুৱা ছোৱালী এজনী ছোৱালী মানুহে মোক মাৰি আছে এনেকুৱা আৰু এতিয়া আমি যাম গাইজ বহুত ভাল লাগিলে আৰু একচুৱেলি এইটো মোৰ বেষ্ট ফ্ৰেণ্ড হয় একেবাৰে আৰু ইয়াৰ মাক মানে মই মাহীকে মাতোঁ মাহীক কৈ পিনে মই লৈ আহিছোঁ এনে নহয় গাইজ
ঠিক আছে গাইজ, আজির ভিডিওটো কেনেকুৱা লাগিলে আপোনালোকে কমেন্ট কৰিব। আৰু এতিয়া আমি ঘৰত যাম, বাই বাই, থেংক ইউ সো মাছ ৱাটচিং দিছ ভিডিঅ'। আৰু হিন্দী ব্লগ নাপায় ভাই, মানে অসমীয়াই পাব আৰু। গাইজ, এইজনী হ'ল সেইজনী যোনে মোৰ মানে গাড়ী চুৰ কৰিবলৈ চেষ্টা কৰিছিল, আপ্ৰাণ চেষ্টা। গাইজ চাওক, আপ্ৰাণ চেষ্টা কৰিছিল মোৰ গাড়ীখন ল'বলৈ, এইখন মটু। গাইজ চাওক কিমান মটু। গাইজ এইটো ডাঙৰ প্ৰব্লেম, হিল পিন্ধিছে যে হিল, এইটো হিল। গাইজ আপোনালোকে জানে হিল পিন্ধিলে মানে ছোৱালী ছোৱালীবোৰে যে হিল পিন্ধে নহয় কেনেকুৱা সমস্যা চাওক। গাইজ এইফালে কুকুৰে মানে খেদিছে, এইটো কুকুৰ। ঠিক আছে বাৰু, বহুত মজা কৰিলোঁ, লাইফত এনজয় কৰিবই লাগে, তই এনজয় কৰি। ঠিক আছে, বাই বাই, কৈ দিয়া কিবা এটা। বাই বাই, গুড নাইট, এভার লেক্স টু সি ইউ। গাইজ অকণমান ধেমালি কৰিলোঁ, আৰু আজিৰ পৰা মানে এনেকুৱা ভিডিঅ' পাব, ভাল ভাল আমি ক'ত যাওঁ, কেনেকৈ যাওঁ, ফুৰিবলৈ যাওঁ, কি কি চাওঁ সকলোবোৰ দেখুৱাই দিম। গাইজ কেনেকৈ অসন্মানি কৰে, এই ইফালে জেল আছে, জেলত ভৰাই থ'ম তোক, এইফালে এইফালে জেল আছে, জেলত ভৰাই থ'ম, হয় কেনেকুৱা কৰে চাওকচোন গাইজ। অঁ বলো, নমস্কাৰ, চ খতম, টাটা।